কোৱামতে এই সহিকেইটা লব পাৰিলেই কোম্পানী আমাৰ নামত হৈ যাব। বাকীকেইটা সহি লবা কেনেকৈ? আগতে অফিচলৈ গৈ ভাল লাগিছিল, নিজৰ ঘৰখনলৈ যোৱাৰ দৰে লাগিছিল। আজিকালি যেন অফিচলৈ গ'লে মই যেন কিবা এটা অশান্তিৰ মাজলৈ গৈ আছো তেনেকুৱা অনুভৱ হয়। আজি দিবৰীয়ে ফোন কৰিছিলে। হয় নেকি? কি ক'লে? নাই, মই ফোনটো ৰিচিভ নকৰিলো। কিয় নকৰিলা? আৰে কিবা ইম্পৰ্টেণ্ট কামতো ফোন কৰিব পাৰে। আপোনাৰ কামটো কৰিবলৈ বাৰু মন আছেনে? আজিতো মই কৰিম বুলিয়ে কৈ থৈ আহিছো। মন, তুমি মোক বাৰু কথাবোৰ কিয় লুকুৱাবলৈ আৰম্ভ কৰিছা? মানে মই বুজি পোৱা নাই, তুমি কি এতিয়াও মোক আপোন বুলি ভাবিব পৰা নাই নেকি? তেনেকৈনো কিয় কৈছে? সৰুৰে পৰা আপোনাক আমাৰ নিজৰ ঘৰৰ পৰিয়ালৰ দৰে ভাবো। তেনেহ'লে চাকৰি পোৱা খবৰটো লুকাই ৰাখিলা কিয়? তাৰ মানে দুবৰীয়ে আপোনাক কথাবোৰ ক'লে। কিয়, ক'ব নালাগিছিল নেকি বাৰু? নহয়, মানে এইটো চাকৰি নহয়, এটা সৰু কামহে। কামৰ কোনো সৰু ডাঙৰ নাথাকে। কোম্পানীৰ নামটো কি? যদি বেয়া পাইছা বাৰু ক'ব নালাগে। নাই, বেয়া পোৱা নাই। আচলতে সেইটো কোম্পানী নহয়, এজন বিল্ডাৰৰ কামহে। তেওঁৰ নামটো? মানে বিল্ডাৰজনৰ নামটো মই ভালকে জনা নাই। মানে ৰাস্তাত লগ পোৱা মানুহ এজনেহে মোক ঠিক কৰি দিছিলে। বিল্ডাৰৰ আণ্ডাৰত কাম কৰিবা জানো? মই জানিছিলোঁ আপুনি যে মই এই কামটো কৰাটো নিবিচাৰে, সেইটো কিন্তু মই আগতেই গম পাইছিলোঁ। কিন্তু মোৰ হাতত কোনো অপশ্যন নাই বৰ্মন খুৰা। মই এতিয়া কিবা এটা নহয় কিবা কাম কৰিবই লাগিব, নহ'লে মই মেণ্টেলি বহুত ডিষ্টাৰ্ব হৈ আছোঁ। ঠিক আছে, তুমি ইচ্ছা কৰিছা যেতিয়া কৰা, কিন্তু মই নিবিচাৰোঁ যে তুমি সদায় এইটো কামকেই কৰি থাকিবা। আন কিবা ভাল অপশ্যন পোৱাৰ কাৰণে খবৰ কৰিবা। মই আপোনাক কথাটো কম বুলি ভাবিছিলো। খেলি মেলি কোনে কৰিছে? অনন্যাই। মাইনীয়ে? হয়, আজি অফিচলৈ যোৱাৰ পাছত কৰচুকৰ প্ৰজেক্টটো অনন্যাক ৰেডি কৰিব কৈছিলোঁ, তাইয়ে গোটেইখন খেলি মেলি কৰি দিলে। আৰু এতিয়া কথাটো আপোনাক ক'লে খং কৰিব বুলি ভাবিয়েই মই কথাটো কোৱা নাছিলোঁ। তথাপি মই ফাইলটো ঠিক কৰিব লওঁতেই মাইনী, মাইনী কোৱা মা, এই ফাইলটোৰ কাম আজি তুমি চাইছিলা? কোনটো ফাইল? এইটো কৰচুকৰ প্ৰজেক্টটো আজি তুমি কৰা নাছিলা জানো? গোটেইবোৰ খেলি মেলি কৰি দিলা, এতিয়া আকৌ নতুনকৈ ঠিক কৰিব লাগিব। নিয়া ফাইলটো আৰু ঠিক কৰি আনাগে। মোৰ এক্সপেৰিয়েঞ্চ নাই যে, সেইকাৰণে ভুল হ'ল। এইবোৰ কাম অলপ সতৰ্কতাৰে কৰিব লাগে, অকণমান ভুল হ'লে কোম্পানীৰ বহুত লষ্ট হ'ব পাৰে। আজি প্ৰথম যে সেইকাৰণে ভুল হ'ল, পিছলৈ মই শিকাই দিম বাৰু। মাইনী নতুন, গতিকে এনেকুৱা ইম্পৰ্টেণ্ট কাম তাইক নিদিবা, আৰু দিলেও তুমি অন্ততঃ চাবা। ঠিক আছে মা। শুনিলা নহয়, এতিয়াৰ পৰা তুমি যিকোনো কাম কৰাৰ আগত মাক নহলে মোক দেখাবা। বৰ্মন খুৰাৰ কথাবোৰ কিয় কলা? বৰ্মন খুৰাক কোৱা নাছিলো নহয়, মই বৌকে কৈছিলো। সকলো কথা কিয় কব লাগে বাৰু? আপুনি কি নকওঁ বুলি ভাবিছিলে নেকি? নকওঁ বুলি ভবা নাই, মোৰ ভয় হৈছে। কিজানি এইবাৰো আগৰবাৰৰ দৰে চাকৰি হেৰুৱাবলগীয়া হয়।
প্ৰথমে এনেকুৱা বেয়া চিন্তাবোৰ মনলৈ নানিবচোন। আৰু মানুহৰ দিন সদায় একে নাথাকে, ভগৱানৰ ওপৰত বিশ্বাস ৰাখক, তেতিয়া চাব কিমান ভাল দিন আহিব। আপুনি কেৱল কামবোৰ ভালদৰে কৰি যাওক। মাজে মাজে এইবোৰ কাম মই ড্ৰয়িং ৰুমতে কৰো, কিন্তু মায়ে কোনো দিনে নাচায়। আজি যে এনেকে চাব মই ভবাই নাছিলো। আগলৈ সাৱধান হবা, এতিয়াতো চাগে মাৰ মনত সন্দেহ এটা আহিলে। এতিয়া গৈ এইবোৰ কথা মামাৰ লগত পাতিবগৈ। তেওঁলোকৰ মনৰ পৰা সন্দেহবোৰ দূৰ কৰিবলৈ কিবা এটা কৰিব লাগিব। কি কৰিবা? চব কি অকল ময়ে ভাবিব লাগিব নেকি? তুমিও ভাবা কিবা। আচ্ছা, নহলে এটা কাম কৰো নেকি? কি? তুমি দুদিনমান অফিচলৈ যাব নালাগে। নাই নাই, সেইবোৰ নহব, মই অফিচলৈ যামেই। তুমি কথাটো বুজা নাই। বুজাবলৈ চেষ্টাও নকৰিবা তুমি মোক। ঘৰখনত সোমাই সোমাই পগলা হৈ গৈছিলো মই। যেনে তেনে ব্যস্ত হবৰ কাৰণে মই এটা সুযোগ পাইছো, আৰু সেইটো তুমি। অনন্যা, মাৰ মনত এইখিনি বিশ্বাস জন্মাবলৈ এইখিনি কৰিব লাগিব। নালাগে, তাতকৈ মই ভাল উপায় এটা বিচাৰি উলিয়াম। আদিত্য, হা, আজি ডিউটিলৈ নোযোৱা নেকি? যামেই এতিয়া, চাওঁ অকণমান ৰবাচোন। অনিতা, চাওঁ পেকেটটো লৈ আহাচোন। অঁ, কিহৰ পেকেট এইটো? খুৰাই তোমাৰ কাৰণে গিফ্ট এটা আনি থৈছিল, লোৱা লোৱা। ইয়াত কি আছে? খুলি চোৱা। এইবোৰ কিয় আনিব লাগে? আজিৰ পৰা তুমি এটা নতুন কামত জইন কৰিলা, সেইবাবে দিছো। কিন্তু চাৰ্টটো মোৰ আছেই। জানো, বহুদিনৰ পৰা তোমাক এটা উপহাৰ দিম বুলি মই ভাবি আছিলো। প্ৰত্যেকটো বিহুতে মই তোমালোকৰ ঘৰৰ পৰা কিবা নহয় কিবা এটা উপহাৰ পাওঁৱেই, কিন্তু আজিলৈ মইহে তোমাক একো এটা উপহাৰ দিব পৰা নাছিলো। আজিৰ পৰা তোমাৰ এটা নতুন জীৱন, আজিৰ পৰা তুমি এটা নতুন কামত জইন কৰিবা, সেয়েহে ভাবিলো আজিয়ে মই তোমাক এটা সৰুকৈ হ'লেও উপহাৰ দি লওঁ। এওঁ বহুত চাই মেলি তোমাৰ কাৰণে দুটা চাৰ্ট আনিছে, আৰু আজি যদি তুমি কামত ওলাই যাওঁতে চাৰ্ট এটা পিন্ধি যোৱা, আমাৰো ভাল লাগিব দিয়াচোন। কিন্তু বৰ্মন খুৰা, আমি তোমাক মৰমত দিছোঁ, মৰমত কিবা এটা দিয়া বস্তু প্ৰত্যাখ্যান কৰিব নাপায়। যোৱা, পিন্ধি আহা। কি হ'ল? বৰ্মন খুৰাই চাৰ্ট দুটা গিফ্ট দিছে। আপুনি সদায় এটা চাৰ্ট পিন্ধিয়ে অফিচলৈ যায় যে, তেওঁৰ চাগে চকুত পৰিল, ইমান গুৰুত্ব দিয়ে দেখিছে। দুটা চাৰ্ট কিয় দিলে? আপুনি ৰেগুলাৰ কামলৈ যায় বাবে আপোনাক দুটা চাৰ্ট দিলে। মোলৈ বাৰু ফটো জাগিছে নেকি? নহয় অ, বৰ্মন খুৰা তেনেকুৱা মানুহেই নহয়। তেওঁ আপোনাক মৰম কৰিহে দুটা চাৰ্ট দিছে। মোক যদি চাৰ্ট নিদি তোমাক এযোৰ চাদৰ মেখেলা দিলেহেঁতেন, মই তেতিয়া বেছি ভাল পালোহেঁতেন। আৰে, মোক আকৌ এতিয়া চাদৰ মেখেলাৰ কিয় প্ৰয়োজন? মই দেখোন ঘৰতে থাকোঁ, আপুনিহে সদায় কামলৈ ওলাই যায়। বাৰু, এতিয়া ইমান চিন্তা কৰি থাকিব নালাগে।
এই নতুন শ্বাৰ্টটোকে পিন্ধি যাওঁ। আগৰটো ঠিকে আছিলে। একো ঠিক নাই, এইটো পিন্ধি গলে গেৰেজলৈ যোৱা টাইপ লাগিব। আৰে কি চাই আছে, পিন্ধক। বাইদেউ মাতিছিলে? অঁ কওক। কালি মাইনীয়ে অফিচত এটা ডাঙৰ ভুল কৰি পেলাইছিলে নহয়। মই তোমাক আগতেও এদিন অফিচ যাবলৈ কৈছিলোঁ, কিন্তু তুমি নগলা। আজিৰ পৰা তুমি আকৌ অফিচলৈ যোৱাটো মই বিচাৰোঁ। মই এতিয়া অফিচলৈ যোৱাটো অৰ্থহীন কথা, কি কৰিম অফিচলৈ গৈ পেলাই? তুমি একো কৰিব নালাগে, মাত্ৰ পৰিৱেশটো চাই আহিবা তুমি। মই এতিয়া অফিচলৈ গ'লে যোৱাই ভিন্দুৱে জাচুচি কৰিবলৈ যোৱা বুলিহে ক'ব। নাভাবে, মই সমুদ্ৰক বুজাম নহয়। আৰু জাচুচি কৰিবলৈ আমিতো আৰু সমুদ্ৰ সন্দেহ কৰা নাই। মোৰ অফিচৰ বাকী মানুহবোৰৰ ওপৰতহে মোৰ সন্দেহ হৈছে। মাইনীয়েতো প্ৰজেক্টটো ৰেডিহে কৰিছিলে, বাকী কামবোৰতো এমপ্লয়ীখিনিয়েহে কৰিছিলে। নে সমুদ্ৰক নতুন পাই এমপ্লয়ীখিনিয়ে গুৰুত্ব সহকাৰে কামবোৰ কৰা নাই? তুমি অফিচলৈ গৈ পৰিৱেশটো চাই আহি মোক জনাবা। ঠিক আছে। হেল্ল', ক'ত আছা তুমি? অফিচলৈ গৈ আছোঁ। তোমাৰ লগত মোৰ কথা এটা আছিল। কোৱা। এনেকৈ ফোনত ক'ব নোৱাৰিম। কিবা প্ৰব্লেম হৈছে নেকি? নাই নাই, তেনেকুৱা প্ৰব্লেম একো হোৱা নাই। নিজৰ ঘৰৰ দৰেই ৰাখিছে আমাক। মই তোমাৰ লগত বেলেগ এটা কথা পাতিবৰ বাবেহে ফোন কৰিছিলোঁ। আজি বাৰু লগ কৰিব পাৰিম নেকি তোমাক? অঁ ঠিক আছে, মই অফিচৰ পৰা ওলাই তোমাক ফোন কৰি আছোঁ। নাই, ইভিনিং মই ওলাই যাব নোৱাৰিম। কিন্তু অফিচ টাইমততো ময়ো ওলাই যাব নোৱাৰিম। লাঞ্চ ব্ৰেকত? লাঞ্চত এঘণ্টাহে পাওঁ, এইখিনি সময়ত মই তোমাৰ ওচৰলৈ গৈ আকৌ ঘূৰি আহিবলৈ দিগদাৰ হ'ব। তুমি আহিব নালাগে, মই যাম তোমাৰ অফিচৰ ওচৰলৈ। তুমি মাত্ৰ অলপমান সময়ৰ বাবে ওলাই আহিলেই হ'ল, পাৰিবানে? ঠিক আছে, তুমি মাত্ৰ অকণমান আগতে মোক জনাই দিবা। ঠিক আছে। সমুদ্ৰ, তোমাৰ চাগে বৰ কষ্ট হৈছে ন এইকেইদিন, এইটো অৱস্থাৰে অফিচ যাব লগা হৈছে। এই কথাটো সকলোৱে কৈছে। এতিয়া একমাত্ৰ কোম্পানীৰ উন্নতিৰ স্বাৰ্থত এইখিনি কষ্ট কৰি আছো। মই সেইকাৰণে বাবাক যাবলৈ কৈছিলোঁ, কিন্তু সি দেখোন যাবলৈ মন কৰা নাই। তাক জোৰ নকৰিব, এইটো সময়ত দাদাক নিজৰ মতে চলিব দিয়াটো ভাল। কিন্তু তোমাৰ কষ্ট দেখি মোৰ বৰ বেয়া লাগিছে। নিজৰ ঘৰখনৰ বাবে এইখিনি কষ্ট কৰিবলৈ মই সাজু আছো মা। এইকেইদিন তুমি অফিচত বেছি ঘূৰা ফুৰা নকৰিবা। ঘূৰা ফুৰাটো কৰিব লাগিবই, পিয়নজনক যদি এটা ফাইল আনিব দিওঁ আনে আন এটা। আজিলৈকে সেই কামটো ভালকে নিশিকিলে। বটু! অ বাইদেউ! এইকেইদিন সমুদ্ৰৰ অফিচত বৰ কষ্ট হৈছে, তুমি তাৰ লগত আজিৰ পৰা অফিচলৈ যাবা। অ ঠিক আছে। চাবা যাতে অফিচত থকা সময়খিনি সমুদ্ৰৰ অকণো কষ্ট নহয়। আৰু সমুদ্ৰ, তোমাৰ যি প্ৰয়োজন হয় তুমি বটুক ক'বা,
বটু গুচি গলে ঘৰত অসুবিধা নহব জানো? নহয়, অৰুণা আছেই নহয়। এইখিনি সময়ত তোমাকহে মানুহ এজন লাগে। এতিয়াৰ পৰা প্ৰতিটো মুহূৰ্ততে বটু তোমাৰ লগত থাকিব। গুপুতে কিনো দিলা ঢালি, মনতে আবিরে ধরিছে মুকে সানি। বুকুতে গুপুতে কিনো দিলা ঢালি, মনতে আবিরে ধরিছে মুকে সানি। এতি দুতি বুকুতে নামে প্রেমর হুতি, রং তুমি আহিলে আহে বরখান আমি। বুকুতে তুমি দিলা আদর, বুকুতে তুমি দিলা।